মৃত্যুৰ বজাৰলৈ আকৌ এখোজ। কথা বিশাল ভাৰ্গৱ, পাঠ পংকজ ৰাজ। জীৱনৰ বাটত যিমান দূৰ আগবাঢ়িছোঁ, বহু পাইছোঁ, বহু হেৰুৱাইছোঁ। কেতিয়াবা মাতাল এন্ধাৰৰ মাজত তেতু ফালি চিঞৰিছোঁ। আবেগৰ গভীৰতাক সহ্য কৰিব নোৱাৰি দলিয়াই দিছোঁ। বুকু ফালি থৈ যোৱা কষ্টৰ টোপালবোৰ চিন্তাৰ সিপাৰত। ভালপোৱাবোৰ যেন স্বপ্নৰ সমুদ্ৰত ডুবিছে। মৰিশালীৰ বতাহ জাকে ঠাণ্ডা লগাইছিল তুমি আঁতৰি যোৱা সেই নিশাত। মৰমবোৰ বৰফ হোৱাৰ ভয়ত পিন্ধি লৈছিলোঁ ভাল পোৱাৰ চুৱেটাৰটো। সেউজীয়া ভাল পোৱাৰ বাবেইতো নীলা নৈৰ সোঁতত বৈ যাব দিয়া নাই দুচকুৰ উজ্জ্বলতা। গৈ আছো মাথো এন্ধাৰৰ ফাকে ফাকে, অতীতত হেৰুৱাই পেলোৱা এন্ধাৰৰ ইতিহাস বিচাৰি। হেদি ফুৰিছো বহু কিবা কিবি, জিৰণি ল'ব বিচাৰিছো এপলক জোনাকৰ ছায়াত। এন্ধাৰৰ বিৰুদ্ধে প্ৰতিবাদ কৰিবলৈ শক্তি নাই। এন্ধাৰৰ বিৰুদ্ধে প্ৰতিবাদ কৰিবলৈ অলপো শক্তি নাই। কাৰণ আছেনো কিমান সময়? মৃত্যুৰ বজাৰলৈ যেন আৰু এখোজ আগবাঢ়িছো। মৃত্যুৰ বজাৰলৈ যেন আৰু এখোজ আগবাঢ়িছো। হেৰুৱাব নোখোজো আজি মই তোমাকে, মনে কিয় জানো জানানে? এপাহি গোলাপে সুৱদাই মৰমকে চোৱাচোন এবাৰ তুমি মোলে।